লাখ লাখ মহিলাৰ বাবে বহুতে বেছি ভাল খবৰ গুৰুত্বপূৰ্ণ খবৰ এতিয়া কেনেকুৱা ধৰণৰ কি গুৰুত্বপূৰ্ণ খবৰ ভাল খবৰ সকলোখিনি কথা আজিৰ এই ভিডিঅ'টো ভালদৰে চাই থাকিলে শেষলৈকে গম পাব সকলোখিনি কথা আপোনালোকে শেষলৈকে চাব বুলি আশা কৰিছোঁ শেষত ভিডিঅ'টো চাই কেনে পালে কমেণ্টৰ জৰিয়তে জনোৱাৰ লগতে চেনেলটোলৈ যদি আপোনালোকে নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেল এখনটো প্ৰেছ কৰি অল কৰি দিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগেই আপোনালোকে আগতীয়াকৈ চাবলৈ পায় হয় লাখ লাখ মহিলাসকলৰ বাবে ভাল খবৰ চ' প্ৰথমটো ভাল খবৰ বাবে আমি আগবাঢ়ি গৈছোঁ প্ৰথমটো ভাল খবৰ হৈছে যে যিহেতু মহিলাসকলৰ বাবে হয় মাইক্ৰ ফাইনেন্সৰ যদি কোনোবাই লোন লৈছিলে ত' তেনে ক্ষেত্ৰত মাইক্ৰ' ফাইনেন্সৰ লোন দিয়াৰ ক্ষেত্ৰত সেইখিনি কেনেকুৱা ধৰণৰ কি ৰেহাই কৰিব পাৰি কি সিদ্ধান্ত হ'ব তেনেদৰে সকলোখিনি সিদ্ধান্ত গ্ৰহণ কৰা হৈছে তো তেনেক্ষেত্ৰত আপোনালোকে গমে পায় মুখ্যমন্ত্ৰী মহোদয়ে সকলোখিনি তেনেদৰে সিদ্ধান্ত গ্ৰহণ কৰিছিলে বা আগন্তুক দিনত নতুন এটা ভাল খবৰ ওলাবলৈ কৈ আছে যে মাইক্ৰ ফাইনেন্সৰ লোনৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কি হয় ত' মহিলাসকলৰ বাবে আছে বহুতেই বেছি ভাল খবৰ দ্বিতীয়তে মহিলাসকলৰ বাবে ভাল খবৰটো হৈছে যে মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনি হয় মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিৰ যোগেদি যিসকল মহিলাক লাখপতি বাইদেউৰ বনোৱা উদ্দেশ্যেৰে এইখিনি আঁচনিখন ৰূপায়ণ কৰা হৈছিলে সেই মহিলাসকলক উদ্দেশ্যি এতিয়া নতুনকৈ আকৌ যি চল্লিছ লাখ মহিলাক সেইসকলক দিয়াৰ কথা আছিলে দহ হাজাৰকৈ টকা তো তেনে ক্ষেত্ৰত আহিছে বহুতেই বেছি ভাল খবৰ যে মহিলাসকলে অতি সোনকালে সেই দহ হাজাৰকৈ টকা লাভ কৰিব তো লাভ কৰিব মানে তেওঁলোকে যিটো ব্যৱসায় কৰে সেইখিনি বিজনেছ প্লেনৰ উল্লেখ কৰাটো আছেই তো সেইবাবে লাখ লাখ মহিলাৰ বাবে আহিছে বহুতেই বেছি ভাল খবৰ আৰু তৃতীয়টো খবৰটো হৈছে যে হয় প্ৰায় নতুনকৈ বহুতখিনি লোকক লাখ লাখ লোকক ৰেচন কাৰ্ড দিবলৈ গৈ আছে তো সেইটো এটা বহুতেই বেছি ভাল খবৰ যিসকলে এতিয়াও ৰেচন কাৰ্ড পোৱা নাই চৰকাৰীভাৱে চাউল পোৱা নাই তেওঁলোকৰ বাবে বহুতেই বেছি ভাল খবৰ যাতে আগন্তুক দিনত যেতিয়া নেকি ফৰ্ম ওলায় তেওঁলোকৰ সেই ফৰ্মসমূহ পূৰ কৰি দিয়াৰ লগে লগে তেওঁলোকে চৰকাৰী তেওঁলোকে কি পাব চাউল পাব অৰ্থাৎ ৰেচন কাৰ্ড এখন পাব আৰু ৰেচন কাৰ্ড পোৱাৰ লগে লগে বিভিন্ন ধৰণৰ সুবিধাসমূহ পাব চতুৰ্থতে আহিছে আপোনালোকৰ যে যিটো অৰুণোদয় আঁচনি অৰুণোদয় আঁচনিৰ ক্ষেত্ৰত বহুত দিনৰ পৰা চৰ্চা হৈ আছিলে অৰুণোদয় আঁচনি প্ৰথমে দ্বিতীয় লালে তৃতীয় ওলোৱাৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কি নিৰ্বাচনৰ সময়তে সেইখিনিক এটা কেনেকুৱা ধৰণৰ এটা পৰিৱেশ সৃষ্টি হৈছিলে তো এতিয়া বহুতে বেছি ভাল খবৰ এই যি অৰুণোদয় আঁচনি তৃতীয়ৰ ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী মহোদয়কে আদি কৰি সকলোখিনিয়ে তেনেদৰে কি কৰা হৈছে কেবিনেট বৈঠকত সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু কেবিনেট বৈঠকত সিদ্ধান্ত মৰ্মে তেনেদৰে কি কৰিছে এখন কমিটি গঠন কৰি দিয়া হৈছে যে উন্নয়ন আঁচনি কিমানক দিব পাৰি কেনেকুৱা ধৰণৰ কি আছে কিমানে পাবলগীয়া হৈ আছে চ' সকলোখিনিক আহি গৈছে বহুতে বেছি ভাল খবৰ আৰু পঞ্চমতে আহিছে যে আপোনালোকে পি এম কিষাণৰ পি এম কিষাণৰ যদি আপোনালোকে সোতৰ নম্বৰ ইনষ্টলমেণ্ট নাপালে বা আপোনালোকে যদি সেইখিনি পোৱা নাই তেনেহ'লে আপোনালোকে অতি শীঘ্ৰে কেইটামান কাম কৰি ল'ব যি নেকি মই ভিডিঅ' আগৰ ভিডিঅ' ভিতৰত আপোনালোকক কৈছোঁ সেইখিনি ভিডিঅ' যদি চোৱা নাই আপোনালোকে চাই ল'ব আৰু লগতে পি এম কিষাণৰ নতুনকৈ অনলাইন আবেদন হৈ আছে আপোনালোকে সকলোখিনি তথ্য জমা দি পিনি আপোনালোকৰ নিজৰ নিজৰ আপোনালোকৰ যিটো কৃষকৰ আপোনালোকৰ পি এম কিষাণৰ আপোনালোকৰ যিটো কিস্তি তেতিয়া পাবলৈ সক্ষম হ'ব বা আপোনালোকৰ নিজৰ নামটো অন্তৰ্ভুক্ত হ'ব আপোনালোকৰ পি এম কিষাণত সেইখিনি নাম অনলাইন কৰি দিয়াৰ লগে লগে ত' বহুতে বেছি ভাল খবৰ ত' ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতে বেছি ধন্যবাদ যদি নতুনকৈ আহিছে ভিডিঅ' প্ৰথমতে কোৱাৰ দৰে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে কাষতে থকা বেলেগ এটা প্ৰেছ কৰি অল কৰি দিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায় তো আজিলৈ মানে কাইলৈ এটা নতুন ভিডিঅ' লগ পোৱা আশাৰে